শিৱসাগৰত অখিল গগৈৰ ফটোখনকে ধৰি উচপি উঠিল এগৰাকী বৰ্ষীয়ান আইতাই। আজি শিৱসাগৰ জিলাৰ বানমুখত কৃষক মুক্তি ছাত্ৰ মুক্তি আৰু ৰাইজৰ উদ্যোগত চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট বাতিল আৰু অখিল গগৈ, ধৈৰ্য কোঁৱৰ, বিতু সোণোৱাল, মানৱ কোঁৱৰৰ লগতে সকলো কা বিৰোধী কাৰাবন্দীৰ মুক্তিৰ দাবীত হোৱা সজাগতামূলক সভাত এগৰাকী আইতাই অখিল গগৈৰ ফটোখনকে ধৰি উচুপি উঠিল। আইতাই অতি কঠোৰ ভাষাৰে সমালোচনা কৰিলে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক আৰু ক'লে যে গৃহমন্ত্ৰী অমিত শ্বাহৰ লগ লাগি অসমখন ধ্বংস কৰিছে হিমন্ত বিশ্ব শৰ্মা। গগৈ, আমাৰ এই কৃষক মুক্তি সংগ্ৰাম সমিতি উপদেষ্টা অখিল গগৈ, আমাৰ 3 নম্বৰ মানে 3 ঠাইত কৈছে চৰকাৰে যে 1 নম্বৰ গগৈ, 2 নম্বৰ জুনিয়ৰ ছিনিয়ৰ, 3 হ'ল ৰোহিণী ৰোহিণ জ্যোতি, আৰু কৃষক মুক্তি হৈছে অখিল গগৈ, আৰু 1 হৈছে মানে হেৰি তৰুণ গগৈ। গগৈ কিটাই মানে ইমান অপৰাধ কৰিছেনে, সেই অপৰাধৰ ভাগি হৈছে কোন? মই নাম কৈ দিছোঁ, বেয়া নাপাব কোনেও। হেমন্ত বিশ্ব শৰ্মাই, এবাৰ হেমন্ত বিশ্ব শৰ্মাই দীঘলী পুখুৰী পাৰত কটনত পঢ়ি থাকোঁতে অখিল গগৈ পাছফালৰ পৰা হত্যা কৰিবলৈ আহিছিলে, সেইটো গৈছে। 2 নম্বৰ হেমন্ত বিশ্ব শৰ্মাই গুৱাহাটীত এগৰাকী বৃদ্ধা মাকৰ পুত্ৰক হত্যা কৰিছিলে, সেইবোৰ নোলাই কেলে এতিয়া হাৰদা কোম্পানী টকা চোৰ, সি 1 নম্বৰ। আমাৰ গোটেই অসমখন ধ্বংস কৰি আছে হেমন্ত বিশ্ব শৰ্মা, আৰু কেন্দ্ৰত আছে অমিত।